Hello. Good afternoon, everyone. Welcome to Only Competition. Ahi goisu ami aru eta sessionor logot jot ami RBI assistant. Apunaloke jane ne aji last date hoy RBI assistant office assistantor office attendantor ki koy form bhoriboloi jiokol student e italoke form to bhoa nai. Please do apply for this examination. बहुत ভাল opportunity হয় যিসকল ষ্টুডেন্টে ভাবিছে APSC গ্ৰেড 4 ৰ পৰীক্ষাতে হিয়তৰ বয়া হৈছে হিয়তৰ কাৰণে এটো গোল্ডেন opportunity হয় সো ইতিয়ালৈকে যদি আপুনি অফিস অ্যাটেন্ডেন্টৰ ফৰ্মটো ভৰা নাই তেন্তে প্লিজ ফৰ্মটো ভৰি দিয়ক সেকেন্ড কথা 27th I think ইয়াৰে এক্সাম হবলৈ গৈ আছে সো আমাৰ তাত বেছি সময় নাই প্ৰিপাৰেচন কৰিবলৈ ইতিয়া জিমান সময় আপোনাৰ আছে গোটেইখিনি কনসেন্ট্ৰেচন আপুনি কিহত কৰিব লাগিব এখন পেপাৰত কৰিব লাগিব সো জিমান পাৰো আমি হিমান প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন আগতে ডেভেলপ কৰি যাম আৰু লগতে তাৰ পিছত কেনে ধৰণৰ কোৱেশ্চন আহিব পাৰে এটো এক্সামত we will discuss that as well সো যদি আপুনি RBI অফিস অ্যাটেন্ডেন্টৰ পৰীক্ষা দিবলৈ গৈ আছে তেন্তে অনলি কম্পিটিশনক ইতিয়াই সাবস্ক্ৰাইব কৰক আৰু এটো ভিডিঅক লাইক কৰি দিব ভিডিও নহবলে লাইভ ক্লাস হয় ঠিক আছে যিসকল ষ্টুডেন্টে জয়েন কৰিছা এবাৰ লাইক কৰি দিয়া আৰু সাবস্ক্ৰাইব কৰি দিয়া অনলি কম্পিটিশনক এবিলাক যি আমাৰ ক্লাস হৈ আছে তাৰে পিডিএফ যদি আপোনাক লাগে পিডিএফ টো আপুনি ক'ত পাব আমাৰ টেলিগ্ৰাম চেনেলত পাব হোৱাটসঅ্যাপ গ্ৰুপত পাব লগতে আমাৰ এপত পাই যাব এপত এবিলাক প্ৰগ্ৰাম এবিলাক আপোনাৰ ক্লাস বিলাক পিডিএফ টো দি দিয়া হয় সো এপ টো আপুনি ইটালৈকে ডাউনলোড যদি কৰা নাই প্লিজ ডু ডাউনলোড দা এপ ডাউনলোড কৰপৰে কৰিব পাৰে ডাউনলোড টো কৰিব লাগিলে description boxত আপোনাৰ লিংক টো দিয়া আছে okay moving on to the first part of the question at the section B আপুনি দেখি পাইছে সাগে আপুনি কব স্যার section B কিয় লেখা আছে section B হে কাৰণে লাগা আছে because section A to reading comprehension আছিল আৰু reading comprehension এটো পেপাৰ I think 2021 ৰ পেপাৰ টো আনিছো মই 2021 ৰ পেপাৰৰ যিটো reading comprehension আছিল it was so large যে মই এটা বোৰ্ডত ফিট কৰিব নোৱাৰো so therefore এটো বস্তু আমি পেড সেকশনত কৰিম যিসকল ষ্টুডেন্ট মোৰ ইংলিশ কি কয় পেড ব্যাচত আছে বা অসম পুলিচৰ কাৰণে পঢ়ি আছে এসআই কাৰণে বা ফৰেষ্টাৰৰ কাৰণে হিহতৰ কাৰণে মই এই কি কয় প্যাৰাগ্ৰাফটো লৈ আহিম এই প্যাসেজটো লৈ আহিম আমি প্ৰ্যাকটিস কৰিব পাৰো আপুনিও যদি অসম পুলিচ বা অসম ফৰেষ্টাৰৰ আবেদন চলাই আছে বা প্ৰস্তুতি চলাই আছে তেন্তে আপোনাৰ স্ট্ৰাকচাৰ্ড কোৰ্সটো কোড পাব আপুনি অনলি কম্পিটিশনত পাব ডিসকাউন্ট যদি লাগে PT015 ইয়াৰে কথা আকৌ অলপমান বেছি ডিসকাস কৰিম ইতিয়া নহয় পিছত লেটস স্টাৰ্ট উইথ দ্য ফাৰ্স্ট কোৱেশ্চন প্ৰথম কোৱেশ্চনটো লেখা আছে দ্য ক্যাপ্টেন ডিড হিজ বেষ্ট to foster a sense of dash among the new recruits now foster a sense of what sir pdf পোৱা নাই RBI assistant মই PDF টো দি দিছিলো বাৰু মই আকৌ এবাৰ কি কয় টেলিগ্ৰাম গ্ৰুপত হে কৰি দিম আজি আপলোড কৰি দিম দুইটাৰে ঠিক আছে okay now the captain did the best to foster a sense of dash among the new recruits unanimous unity union together collectivity now unanimous মানে হয় একেলগে যেনে the council unanimously voted একেলগে হিয়তে ভোট কৰিছে এটা কথাতে ভোট কৰিছে ইউনিয়ন মানে কি হয় ইউনিয়ন আমি যে কালেক্টিভ নাউন পঢ়ো সো যেনে স্টুডেন্টস ইউনিয়ন বুলি কয় সো স্টুডেন্টস বিলাকে মিলি কিনে এটা গ্ৰুপ ফৰ্ম কৰিছে তাক ইউনিয়ন বুলি কোৱা হয় টুগেদাৰ একেলগে collectively again means the same so গোটে গিটা শব্দৰ মিনিং টো সেম হয় কিন্তু ইয়াতে আমি কি ইউজ কৰিম what should we use here okay Gayatri Anjuman Warrior মৃন্ময় আৰু okay Anjumane আকৌ আনসাৰ দিছে নিশান্ত নাই নেকি নিশান্তক দেখি পাইছিলো মই starting at nishantok dekhi paislu nishant ahane okay so the correct answer here is foster a sense of unity okay baki kita ami ate use koribo noaru unity will be the correct answer moving on to the next question the school has received a large capital grant to dash its building ki hobo lage The school has received a large capital grant মানে হিয়তে কি পাইছে বহুত বেছি পইচা পাইছে সো পইচা পাইছে মানে হিয়তে কিহৰ কাৰণে ৰিনোভেশনৰ কাৰণে পইচা পাইছে সো কি হ'ব লাগে ৰিনোভেশনৰ সিনোনিম এতে আমি কি ইউজ কৰিব পাৰো ৰিনোভেশনৰ সিনোনিম আমি ইমপ্ৰুভ ইউজ কৰিব পাৰো কিন্তু বাকি গিটা অপচন এবাৰ চাই লম এটা ওয়ার্ড আছে ৰিডিফাইন এটা আছে নাৰিশ ডেমলিশ আৰু ডেস্ট্ৰয় Now demolish আৰু destroy এই দুইটাটো এক দুসৰা সিনোনিম হল আৰু এই দুইটাৰ মিনিং কি হয় যেটা আপুনি বস্তুটো ভাঙি দিয়ে right destroy কৰি দিয়ে so it is
both of them means to destroy. Demolish generally আমি বিল্ডিংছৰ কাৰণে ইউজ কৰো. নাৰিশ শব্দটো ইউজ কৰা হয় যেতিয়া আমি লিভিং থিংছৰ কথা পাতি আছো, যেনে এটা গছ আপুনি স্যাপলিং এটা হে কৰিছে, পুটিছে, সো তাক পানী দিব লাগিব, তাক মাটি ভাল মাটি দিব লাগিব, সানলাইট দিব লাগিব, এইবিলাক হল নাৰিশমেন্ট, ৰাইট? নিউট্ৰিয়েন্টস দিয়া হয়. ৰিডিফাইন মানে আকৌ আপুনি কি কয় নতুনকে ইমপ্ৰুভমেন্ট কৰিছে, কিন্তু ইয়াতে কাৰেক্ট আনসাৰ হ'ব আপোনাৰ ইমপ্ৰুভ, মানে যেটো স্ট্ৰাকচাৰ আছে সেই স্ট্ৰাকচাৰটো আকৌ নতুনকে বনোৱা হৈছে আৰু নতুনকে কিবা কিবা বস্তুবিলাক এড কৰা হৈছে. Question number 9 ত লেখা আছে, the new arrangements will help the banks in their dash day to day dealing. So bankor কি হেল্প কৰিব, কেনে ধৰণৰ হেল্প কৰা হ'ব? D আর E সেম মেইন করে, yes. Urgent, ordinal, timely, ordinary, informal. What should be the answer? Okay, কি হ'ব লাগে? The new arrangements will help the banks in their day-to-day dealing. So day-to-day মানে সদায় যেটো কাম হয়, আৰু সদায় আপোনাৰ আৰ্জেন্ট কামটো নহয়, ৰাইট? সদায় আপোনাৰ টাইমলিও কাম নহয়, বেংকতো আমি জানোৱে টাইমলি কাম নহয়, ইয়াতে আপোনাৰ আনসাৰ হ'ব অৰ্ডিনাৰী. ইনফৰ্মেলো কাম নহয়. অৰ্ডিনাল মানে জানে নহয়, কাৰ্ডিনাল অৰ্ডিনাল নাম্বাৰছ আমি কৰিছিলো, কাৰ্ডিনাল নাম্বাৰছ হয় আমাৰ যেটো আমি কাউন্ট কৰিব পাৰো, আৰু অৰ্ডিনাল নাম্বাৰছ হয় যেটো অৰ্ডাৰৰ সিকোয়েন্সৰ আমি কথা পাতি আছো. ইয়াতে কি হ'ব আনসাৰ? অৰ্ডিনাৰী. সো অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ. আপোনালোকে কি দিছে? অপশন ডি দিছে? yes. Moving on to the next question. This planet on which we all live should be cherished and not কি হ'ব লাগে? সায়েন্স যদি আপুনি 5th স্ট্যান্ডার্ড বা 6th স্ট্যান্ডার্ডত সায়েন্স পঢ়িছে, এই শব্দটো বহুত বাৰ ইউজ কৰা হৈছে. এনিৱেজ এক্সপ্লোডেড তো হ'বই নোৱাৰে. এক্সপ্লোডেড মানে কি হয়? বম লগাই যে ফুটাই দিয়ে, বুম, হেতু হৈছে আপোনাৰ এক্সপ্লোজন. এক্সপ্লেইনড মানে যেনে আপোনাক এই কোৱেশ্চনটো মই কি কৰি আছো? বুজাই আছো. এক্সপ্লেইনৰ মানে কি হয়? বুজাই থকা. এক্সপিডাইটেডৰ মিনিং কি হয়? আমি কৰিছো এটো ক্লাছত. এক্সপিডাইটেডৰ মিনিং কি হয়? আপোনাৰ আনসাৰটো মই ইয়াতে লিখি দিও, এক্সপ্লয়েটেড. ঠিক আছে, অপশন সি তো মার্ক কৰি দিছো. নাও কৈ দিয়ক মোক এক্সপিডাইটেডৰ মিনিং কি হয়? হোৱাট ডু ইউ মিন বাই এক্সপিডাইটেড? তেখেতক এক্সপিডাইট বা এই প্ৰসেসটো এক্সপিডাইট কৰা হৈছে. হোৱাট ডু ইউ মিন বাই এক্সপিডাইট? কৃষ্ণা, মৃন্ময়, গায়ত্ৰী, নিশান্ত. নিশান্ত তোমাৰ পেমেন্টটো হল নে? মানে সার্ভার এরর যে আই আছিল এটো ঠিক হৈ গল নে? আচ্ছা, কি হ'ব লাগে? চেৰিশড মানে আমাৰ যেনে মোমেন্ট, ভাল ভাল মোমেন্টছক আমি চেৰিশ কৰো, মানে হেতু ভাবি খুব ভাল পাওঁ, হেতু চেৰিশড বুলি কয়. ফাস্ট কৰনা, এক্সেলাৰেট কৰা, yes. এক্সপেডাইটেড মানে হয় যে প্ৰসেসটো এক্সপেডাইট কৰিব কৈছে, মানে প্ৰসেসটো আকৌ জলদি কৰিব কৈছে. So expedited means to increase the speed. আৰু এক্সপেলড মানে হয় যেনে কলেজৰ পৰা আপোনাক এক্সপেল কৰি দিয়া হৈছে, এক্সপেল কৰি দিয়া মানে ওলাই দিয়া. সো কারেক্ট আনসার ইয়াতে কি হ'ব? এক্সপ্লয়েটেড. আমি আর্টক এক্সপ্লয়েট কৰিব নালাগে, মানে তাৰে ন্যাচাৰাল ৰিসোর্সেস বিলাক আমি সাস্টেইনেবলি ইউজ কৰিব লাগে, এ নহয় যে এতে কাম নাই ষ্টিল আমি ইউজ কৰি আছো. মুভিং অন টু দ্য নেক্সট কোৱেশ্চন. The inspiring teachers not only impart knowledge, but they also dash moral values in their students. কি হ'ব লাগে ইয়াতে আনসার? গুড ইভিনিং স্যার, গুড ইভিনিং সিলিমা. কি হ'ব লাগে আনসার? The inspiring teachers not only impart knowledge, but they also dash moral values in their students. Built at a past tense hobo aru teacher se
বাদ নিদি আপুনি যেনে মোৰ ষ্টুডেণ্ট ৰাইট এতিয়া আপুনি মোৰ ষ্টুডেণ্ট হয় যেতিয়া আপুনি চাকৰি পাই যাব তেতিয়াও আপুনি মোৰ ষ্টুডেণ্টে থাকিব চ' আপুনি যে এই প্ৰচেছত আছে ষ্টুডেণ্টৰ প্ৰচেছত এই প্ৰচেছৰ পাৰে কেতিয়াও অঁতৰাই যাব নোৱাৰে জব আপোনাৰ আহি যাব কিন্তু ষ্টিল ইট কেনট বি পাষ্ট টেন্স চ' এইটোতো আমাৰ আনচাৰ হ'ব নোৱাৰে কেটাৰ মানে কি হয় কেটাৰ টু দেয়াৰ নিডছ মানে সিহঁতে যে নিডছ কৰিছে তাকে মই ফুলফিল কৰিবলৈ গৈ আছো চ' কেটাৰো আমি ইয়াতে ইউজ কৰিব নোৱাৰো ইনষ্টিগেট মানে কি হয় ইনষ্টিগেট জেনেৰেলি আমি নেগেটিভ ৱেত ইউজ কৰোঁ যে কোনোবাই এই কাজিয়াটো ইনষ্টিগেট কৰিছে প্ৰভোক কৰা বুলি যে কয় চ' ইনষ্টিগেট ইয়াতে হ'ব নোৱাৰে বাচি গ'ল ইনষ্টল আৰু ইনষ্টিল ইনষ্টল হয় যেতিয়া আমি কম্পিউটাৰ চিষ্টেমছ বিলাকত বা নন লিভিং থিংছত কিবা এটা ছফ্টৱেৰ কি কয় আপডেট কৰিছো বা ইনচাৰ্ট কৰিছো তাক ইনষ্টল বুলি কোৱা হয় আৰু যদি কিবা এটা আইডিয়া আপুনি মানুহ এজনত ডেভেলপ কৰিব ধৰিছে ইনচাৰ্ট কৰিছে লগতে ডেভেলপো কৰিছে তাক আমি কি বুলি কওঁ ইনষ্টিল বুলি কওঁ চ' দ্য কাৰেক্ট আনচাৰ ইজ ইনষ্টিল অকল আমি আইডিয়াটো সোমাই দিয়া নাই সেই আইডিয়াটো আমি ডেভেলপো কৰিছো provoke kora yes correct option E2 provoke kora yes the correct answer is option D instill moving on to the next question acha next question kora agote অসম ফৰেষ্টাৰৰ কাৰণে বেছি দিন ৰৈ যোৱা নাই কিয় বেছি দিন ৰৈ যোৱা নাই বিকজ ফৰ্ম ফিলিং 8 ফেব্ৰুৱাৰীত শেষ হৈ যাব ইতিয়াও যদি কোনোবাই ভাবি আছা আৰু কি কয় মই আৰু একদিন ৰখি দিও দুই দিন ৰখি দিও এটা কথা আজি এটা লাইভ এক্সাম্পল মই কম নিশান্ত এটা আপোনাৰ লগতে এটা নিশান্ত বহি আছে নিশান্তে এটা ফৰ্ম ফিল কৰি আছিলে আৰু আজি মোক কৈছে স্যাৰ আজি সাৰ্ভাৰটো খুব বেয়া হৈ আছে মই ফৰ্মটো ফিল কৰিব পৰা নাই আৰু এই মাত্ৰ মই নিশান্তক সুধিছো না ফৰ্মটো ফিল কৰিব পাৰিছে নে পৰা নাই পেমেন্টটো দিব পাৰিছে নে পৰা নাই বিকজ সাৰ্ভাৰ আজি ডাউন হৈ গৈছে সো লাষ্ট দিনলৈকে কেতিয়াও বহি নাথাকিব যদি আপুনি ভাবিছে যদি আপুনি এলিজিবল হয় ভাবা চাবা এৰি দিয়ক যদি আপুনি এলিজিবল হয় অসম ফৰেষ্ট দিয়া অসম ফৰেষ্ট গাৰ্ডৰ এক্সাম দিয়া গেম ওয়াচাৰৰ এক্সাম দিয়া এএফপিএফ ৰ এক্সাম জিটো হওক কনষ্টেবলে হওক আপোনাৰ জেলাৰে হওক ওয়াৰ্ডেন হওক হোৱাট এভাৰ ইট ইজ এলিজিবিলিটি টু ইম্পৰ্টেন্ট যদি আপুনি এলিজিবল হয় ফৰ্মটো ফিল কৰি দিয়ক 8 তাৰিখে কিন্তু বন্ধ হৈ যাব আপুনি বহি নাথাকিব যে 22 তাৰিখলৈকে ফৰ্ম ফিলিং আছে নহয় 8 তাৰিখলৈকে আছে জেলাৰৰ লাষ্ট ডেট গল নেকি জেলাৰৰ গৈছে সাগে এসআই অকল এসআই ৰ ইনক্ৰিজ কৰিছিলে আৰু বিকজ কনষ্টেবলৰ এজ টু ইনক্ৰিজ কৰা হৈছে 25 ৰ পৰা 26 সো তাৰে আপোনাৰ কি কয় ডেট টু ইনক্ৰিজ কৰা হৈছিলে জেলাৰৰ মই এবাৰ চাবা লাগিব দে আই এম নট শিওৰ জেলাৰৰ হিয়তে ডেট টু বহাইছে নে নাই ওকে এনিৱেজ সো যদি আপুনি অসম ফৰেষ্টৰ গ্ৰেড 1 বা অসম পুলিচৰ কাৰণে নিজৰ প্ৰস্তুতি চলায় physical training to apunar lagiboy because physical examination or paper mane ki physical examination hoy apunar tar pisot kintu physical examination jodi par hoy jay tar pisot apunar ki ase tar pisot kintu apunar written exam ase aru written exam kintu par koribo lagibo e nohoy okal physical exam edi hoy jabo so duitar karone apuni itar pare prostuti solai diok aru itar pare jodi apuni prostuti solabo khujise kailer pare amar batch eta start hobole goi ase অসম ফৰেষ্টাৰৰ অসম এসআই to already অসম আৰক্ষী এসআই অলৰেডি ব্যাচ স্টাৰ্ট হৈ গৈছে কনষ্টেবলৰ স্টাৰ্ট হ'বলৈ গৈ আছে আৰু ফৰেষ্টৰৰ স্টাৰ্ট হ'বলৈ গৈ আছে বেছি টাইম ওয়েষ্ট নকৰিব ইতিয়াতে আমি জয়েন কৰো জয়েন কৰাৰ লগতে প্ৰথমে সি ব্যাচ আপুনি এতেও কিনিব পাৰে আপুনি বহুত কোচিং সেন্টাৰ আছে সবুতে কিনিব পাৰে আৰু আপোনালোকে কৈছে স্যাৰ মই এতে কিনি থৈছো এতে কোনোবাই কৈছিলে আজি জুলিয়ে কৈছিলে মই স্যাৰ তাত ব্যাচটো কিনিছো কিনিব পাৰে কিন্তু যদি ব্যাচ কিনাতে আপুনি মোৰ কোডটো লৈ লয় দ্যাট ইজ PT015 তেন্তে এই এক্সামৰ কাৰণে কেনে ধৰণৰ স্ট্ৰেটেজি আপোনাৰ হ'ব লাগে আৰু কেনে ধৰণে আপুনি এই এক্সামত ভাল নম্বৰ স্কোৰ কৰিব পাৰে অকল এটো এক্সামৰ কাৰণে নহয় ৰিটেন এক্সাম নহয় ফিজিক্যাল ট্ৰেইনিংতো কেনে ধৰণে ভাল নম্বৰ স্কোৰ কৰিব পাৰে মই হিখিনি আপোনাক বুজাই দিম বিকজ মোৰ দেউতা আৰ্মিত আছিল কিন্তু হেতুৰ কাৰণে আপুনি যেটা কোৰ্সটো লব তেতিয়া PT015 আপুনি এপ্লাই কৰিব পাৰিব কৰিব লাগিব বিকজ তেতিয়া হে এই স্ট্ৰেটেজিটো মই ৰিভিল কৰিম লগতে মোৰ বহুত গিটা ফ্ৰেন্ড অসম ফৰেষ্টাৰত আগতে পাস হৈছে হিহতে কি এপ্লাই কৰিছিল স্ট্ৰেটেজি হেতু আপোনাক বুজাই দিম বাট অকল আপুনি আমাৰ ফৰেষ্ট ব্যাচটো লব লাগিব আৰু PT015 কোডটো ইউজ কৰিব লাগিব with this we will move on to the next part আপোনাৰ হৈছে error detection so let's start with the error detection here we go receipts is needed to prove that an purchase of the laptop
take place. See, physical RBI আজি last date sage. Yes, RBI আজি last date. Office attendant mo koye aso office attendant last date ki I think time gusiye gol. Hiyote koisile jeta loike bank open thake teta loike ha apuni form bhoribo pare. Bank to eta close 5 bajat bank close hoy jay. So I think form filling ita hek hoy goise. Anyways, see মই এটা কথা কৈ দিও এটা কৃষ্ণাই বহুত ভাল এটা কথা কৈছে হেতু সবুৰে মাইন্ডত আছে যদি রিটেন ফার্স্ট হল হয় তেন্তে মই ব্যাচ টু ললু হয় কথাটো হল রিটেন আৰু মানে ফিজিক্যাল এক্সামিনেশন আৰু রিটেনৰ মাজত বেছি পাৰ্থক্য নাই টাইমৰ এ নহয় হিয়তে আৰু 2 মাহ দিব আপোনাক প্ৰিপাৰেচনৰ কাৰণে নহয় মনত ৰাখিবা ফিজিক্যালৰ কাৰণে আপুনি নিজে প্ৰস্তুতি চলাই আছে আৰু তাৰে কাৰণে আপোনাক মাপদণ্ডটো দি দিয়া হৈছে যে 3.2 কিলোমিটাৰ আপুনি ম্যাক্সিমাম 14 মিনিটত হে কৰিবই লাগিব পেনৰ কালাৰটো চেঞ্জ কৰি লবা লং জাম্প আপুনি কৰি আছে তেন্তে 300 এটো মেনৰ কাৰণে কৈ আছে দে 325 সেন্টিমিটাৰ আপুনি জপিয়াবই লাগিব ঠিক আছে মিনিমাম ইখিনি জপিয়াবই লাগিব অসম ফৰেষ্টৰৰ কাৰণে এপ্লাই কৰি আছে তেন্তে 26 কিলোমিটাৰ আপুনি ৱাক কৰিবই লাগিব you have to do this in 4 hours now etu কথা হল যে আপুনি যদি প্র্যাকটিস কৰে ইখিনি মাপদণ্ড আপুনি ইজিলি ক্রস কৰিব পাৰে যেহেতু ইটা লৈকে কোৱা নাই কেটা ফিজিক্যাল এক্সামিনেশন হ'ব ইটাৰ পৰা প্র্যাকটিস স্টার্ট কৰি দিয়ক মোৰ চশমা আছে সেই কাৰণে মই তো এপ্লাই কৰিব নোৱাৰো মেডিকেলি লেখা আছে 6/6 আপোনাৰ কি হ'ব লাগিব আইসাইট হ'ব লাগিব নরমাল উইদাউট কারেকশন ঠিক আছে সো देयरफॉर মই তো এপ্লাই কৰিব নোৱাৰো স্টিল মই আপোনাৰ কাৰণে দৌৰি আছো সদায় সো মই যদি স্টার্ট কৰিব পাৰো দৌৰা why can't you আপুনিও স্টার্ট কৰি দিয়ক আমি একেলগে স্টার্ট কৰো মই আপোনাৰ মোটিভেশন হৈ থাকে আৰু হদা এটা কাম কৰিম যে মই যেটা মোটিভেশন ভিডিও বনাম আপোনাৰ কাৰণে এটা আপোনাক টিপ দি যাম যে কেনে ধৰণে অসম পুলিচৰ ৰিটেন এক্সামটো আপুনি পাৰ কৰিব পাৰে এনিৱেজ বাকিখিনি স্ট্ৰ্যাটেজি আমি ফৰেষ্ট ব্যাচত ডিসকাস কৰিম কি হ'ব লাগে ইয়াতে আনসাৰ what should be the answer কি খবৰ Pranjal ভাল okay receipts is needed to prove ইয়াতে বহুত গিটা এরর আছে যদি আমি সাবলৈ যাও নয় এই স্টেটমেন্টত বহুত গিটা এরর আছে প্রথমে হল এতে রিসিপ্টস লেখা আছে তার পিছত ইজ লেখা আছে সো রিসিপ্টসৰ লগত আমি ইজ লগাব না লাগে রিসিপ্টসৰ লগত কি ইউজ কৰিব লাগিছিলে আর ইউজ কৰিব লাগিছিলে সো প্ৰথম এরৰটো ইয়াতে ওলাই গল receipts are needed to prove that an purchase hobo lage na a purchase hobo lage kune kobo mok an purchase hobo lage na a purchase hello sir ahi golo ahi goisa jodi like kori diba like aru subscribe koriba na paribo ji hokal student e join koisa moi duporia class to check korisilu apuna loke 34 ta student e aisile kintu like hoai na so ji hokal student e join korisa ebar like kori dia okay now tell me that an purchase hobo lage na a purchase question eta hoi jao let's come back to the question an purchase hobo lage na a purchase hobo lage so aru eta error yate ahi gol of the laptop now yate take place hobo lage na took place hobo lage past tense ot na present tense ot গম পাইছো স্বপ্না ঠিকে আছে এতে অকল এ আনসার নহয় মই গোটে গিটা এরর আপোনাৰ লগত ডিসকাস কৰি আছো অকল 8 এরর নাই 8 তো আছে এরর লগতে আপোনাৰ বি তো আপুনি এরর দেখি পাই আছো আমি আৰু লগতে আমি এতে দেখি পাইছো ডি তো এরর আছে টেক প্লেস নহয় টুক প্লেস হ'ব লাগে না আপুনি কব স্যার ইমান গিটা এরর কেনেকে হ'ব পাৰে কোশ্চেন তো এটা এরর হে মনত ৰাখিবা RBI অফিস অ্যাটেন্ডেন্টৰ পেপার কম্পিউটার বেসড টেস্ট হয় সো ইয়াৰে কোশ্চেন পেপার উলাই নি দিয়ে স্টুডেন্টসক যিখিনি মনত থাকে হিহতে হেতু কৈ দিয়ে আৰু देयरफॉर ইয়াতে হিহতে কি কৈছে তাৰে ওপৰত অলপমান চেঞ্জ থাকিব পাৰে হে কাৰণে যিমানটা এৰর আছে আমি হিমানটা এৰর ফাইন্ড কৰিব ট্রাই কৰিম ঠিক আছে সো মুভিং অন এতে কারেক্ট আনসার কি হ'ব এরর আপোনাৰ এ তো আছে এরর আপোনাৰ বি তো আছে আৰু এরর আপোনাৰ ডি তো আছে এই গোটে গিটাতে এরর আছে কোত এরর নাই অপশন সি এরর নাই সো সি ইজ কারেক্ট বুলি আমি কব পাৰো অপশন সি ইজ কারেক্ট সো देयरफॉर এতে এরর ডিটেকশনত যি কোশ্চেন আছে আপুনি ফাইন্ড আউট কৰিব লাগিব কোনটো পাৰ্টত এরর নাই কি দেখি পালো আমি কোনটো পাৰ্টত এরর নাই
Moving on to the next question. Single mother could not cope with, oh, with to lekha ase. Could not cope up with a full-time job and parenting, so she is hiring a nanny. Where is the error? Sir, option B to correct. Oh, option B to correct. Yes. Thank you, Anjuman. Thank you, Gayatri. Okay. Now, yate kot error ase. No, correct. আমি সিফ এরর বিচাৰি থাকিম অপশনত বি নাই স্যার আরে কৰা নাই ব্লক কৰিব লাগিলে লাষ্ট ক্লাছতে কৈ দিলো এইবিলাক মূল লগত এইবিলাক পাঙ্গা নাই যেতিয়ালৈকে তুমি আনশন বকি নিদিয়া ক্লাছত যেতিয়ালৈকে পঢ়িবলৈ আহিছা যি নাম লৈ পঢ়িবলৈ আহিছা অকল এটো নাম নহয় বেলেগ নাম লৈ পঢ়িবলৈ আ মূল লগত প্ৰবলেম নাই কিন্তু পঢ়িব লাগিব এতে ফালতুমি কৰিলে ব্লক কৰি দিম ওকে So the error sabole jao etu question ot prothom kotha to hol single mother logot ami article use koribo lagibo direct single mother logot ami start koribo nwaro so yate ami article use koriba lagibo ya to ami a article use koriba paru নহলে the article use koriba paru definite hobo pare indefinite hobo pare duitar bitor kiba article use koribo lage direct single mother logot ami use koribo nwaro could not cope with ete lekha asile cope so ete to etu correct could not cope up with a full-time job and parenting. So she is hiring a nanny. Baki kinit to error nai. Apunar mote error ase. Good evening, sir. Hello, Chinnaswamy. Hello, Farhan. Good evening. Farhan, tumi mur code to nolagala no batch to lo ate. Gom paisu roba moi. Ma pohibo aisu. Good one. Yeah. So therefore yate error mur mote option A te ase thik ase the correct answer is option A moving on to the next question human beings cannot survive in space without a suit to protect they where is the error লগাইছো স্যার বোর লাগিছে yes the correct answer is they কি হব লাগে they যদি নহয় কি হব লাগে ইয়াতে হব লাগিছিলে them আজি দুপৰীয়া ক্লাছত আমি কৈছিলো সাবজেক্ট কেস প্রোনাউন আৰু অবজেক্ট কেস প্রোনাউন okay a sun and moon is often personified in poetry where is the error them correct objective case ekdam correct dhuniya answer diya sa quickly ji okal student e aisa eba like koi dia and subscribe koi dia aru chat answer rate to iman kom kele hoi gol honkale answer dia ki hobo lage a sun and moon is often personified in poetry where is the error acha ete multiple error ase okol prothom part to pori fele answer ni dibo multiple error ase jene ami Maharathi 2.0 এটা ক্লাস কৰিছিলো যদি তোমাৰ মনত আছে তাতে মই আপোনাক কৈছিলো যদি দুইটা শব্দ আমি বেলেগ বেলেগ শো কৰিব লাগে এন্ড কানেক্টৰৰ লগত তেন্তে দুইটাৰ লগতে আমি কি লিখিব লাগিব দুইটাৰ লগতে আমি আৰ্টিকেল লিখিব লাগিব আৰু যদি আমি এটা বস্তুৱে সিগনিফাই কৰি আছো ফৰ এক্সাম্পল ইফ ইউ ৰিমেম্বৰ ক্লাছত মই এটা এক্সাম্পল লৈছিলো
প্লিজ আনসাৰ কৰা এতে ইজ হ'ব লাগে নে আৰ হ'ব লাগে the director and producer of the film dash on the set is হ'ব লাগে নে আৰ হ'ব লাগে এটো জাগাত আৰ্টিকল তো কৈ আছো ৰবা অকল আৰ্টিকলত প্ৰবলেম নাই বহুত গিটা প্ৰবলেম আছে এটো সেন্টেন্সত এটা এটাকে ডিসকাস কৰি ল the director and producer of the film dash on the set কি হ'ব লাগে is on the set নে are on the set quickly answer দিয়া ইমান সময় নাই ৰখিবলৈ কৃষ্ণাই কৈছে is প্ৰথমে কৃষ্ণাই আনসাৰ দিছে সো কৃষ্ণা আপোনাৰ নামটো ইয়াতে লিখি দিছো মই কৃষ্ণাই কৈছে is হ'ব লাগে না কোনে কব is কেলে হ'ব লাগে is the correct answer is হ'ব লাগে correct কিন্তু কেলে কিয় is হ'ব লাগে আর কিয় হ'ব না লাগে যেটা দুইটা বস্তুক আমি and or লগত কানেক্ট কৰো কম্পাউন্ড নাউন বুলি কোৱা হয় if you remember কম্পাউন্ড নাউনক যদি আমি কানেক্ট কৰো আৰু হে বস্তুটো এটা মানুহকে সিগনিফাই কৰে তেন্তে আমি জাস্ট এটা পাৰ্টতে আৰ্টিকল লগাই দিও okay we will always use article in the first part যদি আমি দুইটা বেলেগ বস্তুক সিগনিফাই কৰিলু হয় তেন্তে আপুনি দুইটা বেলেগ জাগাত আপুনি আৰ্টিকল লগাবা লাগিলে হয় that means ইয়াতে যদি মোক verb are লাগে তেন্তে মই কি লিখিব লাগিব the director and the producer of the film are on the set right now let's come back to the question a son প্ৰথম এৰৰ তো আমি ইয়াতে দেখি পালো হ'ব নোৱাৰে কি হ'ব লাগিব দ হ'ব লাগিব এটো তো একদম ভালকে ধৰিছা দ হ'ব লাগে the sun and moon is often personified in the poetry now sun আৰু moon এটাই বস্তু হয় জানো tell me sun আৰু moon এটাই বস্তু হয় জানো নহয় ন বেলেগ বস্তু হয় তেন্তে এটা কথা আৰু এটা মিসিং আছে the sun and the moon হ'ব লাগিছিল ইয়াতে the sun and the moon যেহেতু দুটা বস্তু আছে এতে is লিখিব নোৱাৰো এতে কি লিখিব লাগিব are লিখিব লাগিব the sun and the moon are often personified in poetry so you have to check the whole sentence মই আপোনাক error detection starting ote কৈছো যে অকল এটা পাৰ্টত নহয় মাল্টিপল পাৰ্টত আপোনাৰ error থাকিব পাৰে so multiple পাৰ্টৰ error to আমি এটা ডিসকাস কৰিব লাগিব okay ঠিক আছে moving on to the next question হৈছে as clause test আৰু clause test আপোনাৰ I think last section নেকি anyways clause test ৰ question আমি start কৰি দিও ready everyone ready সকলোৱে ৰেডি আছে নে are you ready yes or no এবাৰ লিখি দিয়া চ্যাটত ইমান কম কে অকল হে 4-5 জন মানুহে দেখি আছো মনে জনে আনসাৰ দি আছে নিশান্ত এনে ধৰণৰ কোৱেশ্চন নাহে এক্সামিনাৰ ইমান বুৰবক নহয় যে হি মাল্টিপল কেसेसত আপোনাক এৰৰ দি দিব যদি মাল্টিপল কেसेसত এৰৰ দি দিয়ে তেন্তে তুমি হেতুক অবজেক্ট কৰিব পাৰা যে মাল্টিপল জাগাত আপোনাৰ এৰৰ আছে কোৱেশ্চনটো ভালকে পঢ়ি লবা কোৱেশ্চনটো হ'ব পাৰে কাৰেক্ট ফ্ৰেজ টু সিলেক্ট কৰা তেতিয়া তো মাল্টিপল জাগাত এৰৰ থাকিব কিন্তু যদি এৰৰ ডিটেকচনৰ কোৱেশ্চন আহিছে তেন্তে এটা জাগাতে এৰৰ থাকিব লাগিব yes sir ready 50% ready লিখিছে কোনোবা okay now let's start with the reading passage নহয় clause test a new technology dash color to change কৰি ল a new technology dash by Indian scientists for ecological restoration is helping in revival of mangroves degraded due to rising sea levels অকল ইখিনি কাৰণে পঢ়ো আচ্ছা এটা কথা মই আপোনাক কৈ দিও যেটা আপুনি ক্লজ টেষ্ট সলভ কৰি আছে নহয় এটা কে আপুনি পঢ়িব না লাগে আপুনি গোটেইখিনি প্ৰথমে পঢ়িব লাগিব তেতিয়াহে আপোনাৰ মাইন্ডত সেট হৈ যাব কিহৰ ওপৰত প্যাসেজটো হয় আৰু কেনে ধৰণৰ আনসাৰ আপুনি ফিট কৰিব পাৰে ৰিডিং কম্প্ৰিহেনশনৰ একদম অপোজিট হয় ক্লজ টেষ্ট ঠিক আছে গোটেইখিনি প্ৰথমে এবাৰ পঢ়ি লব লাগিব ওকে sea levels climate change and human intrusion in the Sundarbans in West Bengal ecological restoration means native ecosystem in degraded areas while maintaining diversity of original flora and fauna though regeneration but bringing down the regeneration period to 4 to 5 natural regeneration takes longer time the restoration technology developed by two professors from reputed universities involve
of native salt tolerant grasses and a diverse set of dignified mangrove species in identified mangrove species in different zones of degraded mangrove patches. It also involved the use of growth promoting bacteria. The Sundarbans is a protected wetland, the Ramsar Convention, and is also a UNESCO World Heritage Site. Small coastal patches of mangroves are highly vulnerable, and fragmentation of the ecosystem is creating barriers to species movement and dispersal. So let's start with the first question. Find the appropriate word. A new technology dashed by Indian scientists, destroyed by Indian scientists, deranged by Indian scientists, deterred by Indian scientists, dented by Indian scientists. Elimination method di ami answer oloba paru. Yare answer ki hobo? Developed by Indian scientists. Okay. A new technology, answer a new technology developed by Indian scientists for ecological restoration is helping in revival of mangroves degraded due to rising sea levels, climate change and human intrusion in Sundarbans in West Bengal. Ecological restoration means dash native ecosystem, key native ecosystem, revive, revived, revival, reviving, then revered. কি হ'ব লাগে? Option D. Yes. In the ecological restoration means reviving. Reviving because continuous process hoy aru eneo yate reviving শব্দটো as a verb ami use kora nai, as a gerund use kora hoise. ঠিক আছে? Reviving native ecosystem in degraded areas while maintaining diversity of original flora and fauna to regenerations, but bringing down the regeneration period to 4 or 5. Natural regeneration takes longer time. The restoration technology developed by two professors from reputed universities involve dash of the native self-tolerant grasses. So 19 or answer to ki hobo? What will be the answer of 19th? Reviving noun hobo niki? Yeah, noun noy, gerund, gerund. মানে as a verb মনত আছে নহয় জেৰুন বহুতবাৰ আমি এক্সপ্লেইন কৰিছো জেৰুন কি হয় verb plus ing কিন্তু নাউনৰ দৰে ইউজ কৰা হয় যেনে সুইমিং ইজ গুড ফৰ হেলথ নাও সুইমিং টু কি হয় সুইমিং অ্যাকশন নহয় ইয়াতে সুইমিং আমি এজ এ এক্সাৰসাইজ নোটিস কৰি আছো এটোক আমি জেৰুন বুলি কওঁ ওকে ফাইন্ড দ্য এপ্ৰোপ্ৰিয়েট ওয়ার্ড 19th ড্যাশৰ কাৰণে কি হ'ব লাগে আনসাৰ The restoration technology developed by two professors from reputed universities involve plantation, plagiarism, plague, plot, please. Please to hobo nware, plot hobo nware, plague to mane apuni gome pae je eta bemari mahamari buli je koy, plague mane mahamari hoy. Plagiarism apuni gome pae plagiarism agoto ami discuss korisu copy kora. So therefore correct answer ki hobo lagibo? Correct answer hobo lagibo plantation. Plantation of native salt tolerant grasses and a diverse set of dash diverse set of key careful, careless, caress, credence ne carefully. কি হ'ব লাগে ইয়াতে আনসাৰ অটৰাই দিছো বৰ্ডৰ পাই অকমান of native salt tolerant grasses and a diverse set of dash identified mangrove species.
What should be the answer? একদম চুপ হৈ গলাচোন, কি হ'ব লাগে আনসাৰ? সবুৰে আনসাৰ অলমোস্ট ৰং, অকল অঞ্জুমানৰ আনসাৰটো কাৰেক্ট হৈছে। কেয়াৰফুলি উইল বি দ্য কাৰেক্ট আনসাৰ। ভালদৰে চাই চিটি আপুনি কি আনিব লাগিব, নতুন প্লান্টৰ স্পিচিছ আনিব লাগিব। সো দেয়াৰফৰ আ ডাইভাৰ্ছ সেট অফ কেয়াৰফুলি আইডেন্টিফাইড মেনগ্ৰোভ স্পিচিছ ইন ডিফাৰেণ্ট জোনছ অফ ডিগ্ৰেডেড মেনগ্ৰোভ পেচেছ। সো ইয়াতে আনসাৰ কি হ'ব? ইয়াতে আনসাৰ হ'ব কেয়াৰফুলি। এডভাৰ্ব ইউজ কৰিম আমি, ওকে? So carefully identified mangrove species in different zones of degraded mangrove patches. It also involves the use of growth promoting bacteria. The Sundarbans is a protected wetland dash the Ramsar Convention. Dash the Ramsar Convention. Ki hot Ramsar Convention er agot ki lagoba lage ami yate? SIDR meaning to কৈ দিও। SIDR বুজা নাই? Okay, ইয়াৰে আনসাৰ কি হ'ব? Yes, correct answer is option C, under Ramsar Convention. So this is your clause test, okay? Moving on to the next part, our last part of today, that is spelling and usage error. So spelling or error hobo pare, usage or error hobo pare, apuni find out koribo. So first part ot lekha ase, the equestrian ensured that the horses were take care of before enlisting them for the race. So where is the error? Etu hoise apunar part 1, etu hoise apunar part 2, etu hoise apunar part 3, আৰু এটো হৈছে আপোনাৰ পাৰ্ট 4। এৰৰটো কোনটো পাৰ্টত আছে? স্যার 20 কোয়েশ্চন নম্বৰৰ ডিৰ মিনিংটো কৈ দিয়ক। ঠিক আছে, পিছত কৈ দিম বাৰু, পিছত কৈ দিম। প্ৰথমে এটো আনসাৰ দিয়া। থ্ৰী নম্বৰত এৰৰ আছে। কি এৰৰ আছে? এনলিষ্টিং। এনলিষ্টিঙৰ স্পেলিংটো ৰং। এনলিষ্টিঙত NING আহিব নালাগে, ডাইৰেক্ট টিৰ পিছত ING আহিব লাগে। আচ্ছা, ইয়াতে কোনোবাই মোক সুধিছে কুৱেশ্যন নম্বৰ 20, ইয়াৰে অপশ্যন ডিৰ মিনিংটো কি হয়? হোৱাট ডু ইউ মিন বাই ক্ৰেডেন্স? ক্ৰেডেন্স মানে হয় যদি আপোনাক কোনোবাই কনফিডেন্স দিয়ে যে এই বস্তুটোত বিলিভ কৰা, ওকে? কনফিডেন্স দিয়ে যে এই বস্তুটোত বিলিভ কৰা, হেতুকে আমি ক্ৰেডেন্স বুলি কওঁ। Something giving claim to confidence. Okay. Moving on to the next question. He was confident that his presentation had impressed
the client into negotiating a deal. Where is the error? Error to kota ase yate? He was confident that his presentation had impressed the client into negotiating a deal. So yate apuni difference to dekhi paise ne? RBI office attendant aru APSC grade 4 duita level to almost same, kintu RBI kakhot apuni level to dekhi paise ne poa nai. Yate error spotting or question kene dhoroner aise aru APSC grade 4 ot kene dhoroner ahisile. So therefore we have to practice a little more. Yes, the correct answer is 1. Confident spelling to olop casual hoy ase. Option A is the correct answer. Option A is the correct answer. Okay. The group of friends could hardly recognize their school when they returned there 10 years later. Where is the error? Okay, so eto last question ami koru. Yar pisot ami end kori dim. The group of friends could hardly recognize their school when they returned there 10 years later. So yate answer hobo lage option 2. Option 2 error ase. So with this we will be ending C keneke. C keneke. Okay, anyways, with this we will be ending today's session, and PDF to apuni aji moi duita class ore PDF to he koi dim, add koi dim. Thik ase? Thank you everyone. Like korana jodi like koi diba aru subscribe korana jodi subscribe koriba. Aji kintu azir pare ami 27 loike RBI assistant or dhuniya dore preparation start koi dim. Okay? Thank you everyone, and we'll meet in the next session. Bye everyone.